নমস্কাৰ বন্ধু বান্ধৱসকল স্বাগতম জনাইছোঁ জবনেউ আছাম ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আজি আমি এই ভিডিঅ'ত অসম চৰকাৰৰ যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে আহিবলগীয়া কিছুমান অতি গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব তো আহক আমি দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন অমন শ্বেৰৱাটে কোন খেলত অংশগ্ৰহণ কৰি দুহেজাৰ চৌব্বিছ চনৰ পেৰিছ অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰিছে উত্তৰ মল্লযুদ্ধ অমন শেৰৱাটে মল্লযুদ্ধ খেলত অংশগ্ৰহণ কৰি দুহেজাৰ চৌব্বিছ চনৰ পেৰিছ অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰিছে দ্বিতীয় নম্বৰ প্ৰশ্ন আধুনিক অলিম্পিক গেমছৰ সৰ্বোচ্চ সময়সীমা কিমান উত্তৰ ষোল্ল দিন আধুনিক অলিম্পিকছ গেমছৰ সৰ্বোচ্চ সীমা ষোল্ল দিন তিনি নম্বৰ প্ৰশ্ন ডিছকভাৰী অৱ আছাম নামৰ গ্ৰন্থখন কোনে ৰচনা কৰিছিল উত্তৰ সতীশ চন্দ্ৰ কাকতি সতীশ চন্দ্ৰ কাকতিয়ে ডিচকভাৰী অৱ আসাম নামৰ গ্ৰন্থখন ৰচনা কৰিছিল চাৰি নম্বৰ প্ৰশ্ন ডিছকভাৰী অৱ ইণ্ডিয়া নামৰ গ্ৰন্থখন কোনে ৰচনা কৰিছিল উত্তৰ জৱাহৰলাল নেহৰু ডিচকভাৰী অৱ ইণ্ডিয়া নামৰ গ্ৰন্থখন জৱাহৰলাল নেহৰুৱে ৰচনা কৰিছিল পাঁচ নম্বৰ প্ৰশ্ন হেৰিপটাৰ ধাৰাবাহিকখনৰ লিখক কোন উত্তৰ জে কে ৰাওলিং হেৰিপটাৰ নামৰ ধাৰাবাহিকখনৰ লিখক আছিল জে কে ৰাওলিং ছ নম্বৰ প্ৰশ্ন বিখ্যাত মহাকাব্য মহাভাৰতখন কোনে ৰচনা কৰিছিল উত্তৰ বেদ দেশ বেদ দেশে বিখ্যাত মহাকাব্য মহাাভাৰতখন ৰচনা কৰিছিল সাত নম্বৰ প্ৰশ্ন মামোৰে ধৰা তৰোৱাল নামত আৰু দুখন উপন্যাস কোনে ৰচনা কৰিছিল উত্তৰ মামনি ৰয়চম গোস্বামী মামনি ৰয়চম গোস্বামীয়ে মামৰেধৰা তৰোৱাল আৰু দুখন উপন্যাস ৰচনা কৰিছিল আঠ নম্বৰ প্ৰশ্ন কাঠানীবাৰী ঘাট কাহিনীৰ এটা সংকলন কোনে লিখিছিল উত্তৰ মহিম বৰা মহিম বৰায়ে কাঠানীবাৰী ঘাট কাহিনীৰ এটা সংকলন লিখিছিল ন নম্বৰ প্ৰশ্ন অসমৰ পদ্য বুৰঞ্জী বা অসমৰ মেট্ৰিক ক্ৰনিকলৰ সম্পাদক কোন আছিল উত্তৰ সূৰ্যকুমাৰ ভূঞা সূৰ্য কুমাৰ ভূঞা অসমৰ পদ্য বুৰঞ্জী বা অসমৰ মেট্ৰিক ক্ৰনিকলৰ সম্পাদক আছিল দহ নম্বৰ প্ৰশ্ন প্ৰথম মুদ্ৰিত অসমীয়া ধৰ্ম গ্ৰন্থ পুস্তক কোনে ৰচনা কৰিছিল উত্তৰ আত্মাৰাম শৰ্মা আত্মাৰাম শৰ্মাই প্ৰথম মুদ্ৰিত অসমীয়া গ্ৰন্থ ধৰ্মপুস্তক ৰচনা কৰিছিল এঘাৰ নম্বৰ প্ৰশ্ন এফ ইউ ৰিমাৰ্কছ অন আছামিজ লেংগুৱেজ নামৰ কিতাপখনৰ লিখক কোন আছিল উত্তৰ আনন্দৰাম ঢেকীয়াল ফুকন আনন্দৰাম ঢেকীয়াল ফুকন এউ ৰিমাৰ্কছ অন আছামিছ লেংগুৱেজ নামৰ পুথিখনৰ লিখক আছিল বাৰ নম্বৰ প্ৰশ্ন প্ৰথম অসমীয়া অভিধান কাৰ দ্বাৰা সংকলিত কৰা হৈছিল উত্তৰ ডক্টৰ মাইলছ ব্ৰনচন ডক্টৰ মাইলছ ব্ৰনচনৰ দ্বাৰা প্ৰথম অসমীয়া অভিধান সংকলন কৰা হৈছিল তেৰ নম্বৰ প্ৰশ্ন ভাৰতৰ প্ৰথমখন থলুৱাভাৱে নিৰ্মিত ৰঙীন ছবিখনৰ নাম কি উত্তৰ কৃষাইন কন্যা কিষাইন কন্যা ভাৰতৰ প্ৰথমখন থলুৱাভাৱে নিৰ্মিত ৰঙীন ছবি চৈধ্য নম্বৰ প্ৰশ্ন অসমৰ কিমানখন জিলাই আন্তঃৰাষ্ট্ৰীয় সীমাৰ সৈতে সীমাৰেখা ভাগ কৰিছে উত্তৰ আঠ জিলা অসমৰ আঠখন জিলাই আন্তৰাষ্ট্ৰীয় সীমাৰ সৈতে সীমাৰেখা ভাগ কৰিছে পোন্ধৰ নম্বৰ প্ৰশ্ন ৰাষ্ট্ৰপতি আৰু উপৰাষ্ট্ৰপতিৰ পদ খালী হ'লে ভাৰতৰ ৰাষ্ট্ৰপতি হিচাপে কোনে কাম কৰিব উত্তৰ ভাৰতৰ মুখ্য ন্যায়াধীশ ৰাষ্ট্ৰপতি আৰু উপ ৰাষ্ট্ৰপতিৰ পদ খালী হ'লে ভাৰতৰ মুখ্য ন্যায়াধীশে ৰাষ্ট্ৰপতি হিচাপে কাম কৰিব এইকেইটা আছিল আজিৰ প্ৰশ্ন যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি কিবা ভুল হৈছে এই ভিডিঅ'ত কমেণ্ট কৰি শুধৰাই দিব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ